কলজি পাৰৰ নিৰলা ঘৰৰ পৰা ইৰিং এটা মাৰিলে। যিগৰাকী ব্যক্তিৰ স্মৃতি আৰু অস্তিত্ব আমাৰ বহুত খুন্দা মাৰে, তেখেতে গীতি কবি পাৰ কবি 1964 চনৰ 7 জুনত তেখেত আমাৰ মাজৰ পৰা হেৰাই গৈছিল। আজিৰ এই পবিত্ৰ তিথি আমি সেইগৰাকী মহান গীতি কবিক, যাৰ জন্ম নহ'লে হয়তো অসমীয়া সমাজ জীৱন, সাংস্কৃতিক জীৱন বা সাহিত্যিক সমাজখনৰ উপাদান এগৰাকী মহান কবি, গীতিকাৰ, সাহিত্যিক আৰু এগৰাকী সঁচা শিল্পী হৃদয়ৰ সৌন্দৰ্য শিল্পীক আমি আজি শ্ৰদ্ধাৰে পৰিছোঁ। লুইতৰ চাপৰিত কৰে নাৱৰীয়া, বালিত ভাতে ৰান্ধি খায়, হাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, হাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, হেৰনাৱৰীয়া মেলি দে ডিঙৰা তৰি দে শুকুলা পাল, হেৰনাৱৰীয়া মেলি দে ডিঙৰা তৰি দে শুকুলা পাল, পশ্চিমৰ দিশৰে পশু আহিছে, পশ্চিমৰ দিশৰে পশু আহিছে, বতা বলিছে বতা বলিছে ভাল, লুইতৰ চাপৰিত কৰে নাৱৰীয়া বালিত ভাতে ৰান্ধি খায়, হাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, হাউদৰ ডিঙৰা বগা পালে তৰা উজনীৰ দেশলৈ যায়, পালতে লাগিব। Oh, see you.
দেখো লৈ যায়।